অসমৰ কাছাৰ জিলাৰ লক্ষীপুৰৰ ৰসাল আনাৰস বিশ্ব বজাৰত বিখ্যাত। কাছাৰ জিলাৰ লক্ষীপুৰৰ পৰা বিশ্বৰ বহু দেশলৈ সুস্বাদু আনাৰস ৰপ্তানি কৰা হয়। লক্ষীপুৰ বিধানসভাৰ মাৰকুলিন, ফুলেৰতল, ৰাজাবজাৰ আদি বৃহত্তৰ অঞ্চলত বিশাল আনাৰসৰ বাগিচা আছে। এই আনাৰস বাগিচাখনে 1500 হেক্টৰতকৈও অধিক জমি সামৰি লৈছে। ফুলেৰতলৰ কাষৰ মাৰকুলিনৰ ওখটিলাৰ মাটিত কৃষকসকলে বছৰত দুবাৰকৈও আনাৰসৰ খেতি কৰে। লক্ষীপুৰৰ এই বাগিচাবোৰৰ পৰা আনাৰস ৰপ্তানি কৰা হয় বিশ্বৰ বিখ্যাত ব্যৱসায় ডুবাইলৈ। ইয়াৰ আনাৰস অতি মিঠা আৰু সুস্বাদু। চলিত বৰ্ষত এতিয়ালৈকে লক্ষীপুৰত 50,000 মেট্ৰিক টনতকৈও অধিক আনাৰস উৎপাদন কৰা হৈছে। এই বিধানসভা সমষ্টিৰ প্ৰায় 30খন গাঁও এই আনাৰস খেতিৰ ওপৰত সম্পূৰ্ণ নিৰ্ভৰশীল। এইবাৰ বিদেশৰ বজাৰলৈ আনাৰস ৰপ্তানি হোৱা নাই যদিও দেশৰ বিভিন্ন বজাৰলৈ আনাৰস ৰপ্তানি কৰা হৈছে। ইয়াৰে সৰ্বাধিক ৰপ্তানি হৈছে ভাৰতৰ ৰাজধানী দিল্লীলৈ। লক্ষীপুৰৰ কৃষকসকলে মাৰ এগ্ৰ অৰ্গেনিক কোম্পানীৰ জৰিয়তে আনাৰস ৰপ্তানি কৰে। এই আনাৰস ক্ৰয় কৰিবলৈ মাৰকুলিনলৈ ভিৰ কৰে মানুহে। মাৰকুলিনৰ প্ৰতিখন বাগিচাৰ সন্মুখত ইখনৰ পিছত সিখনকৈ গাড়ী আনাৰস ভৰোৱা হয়, যিবোৰ পোৱাৰে পৰাই গধূলিলৈকে বহিঃৰাজ্যলৈ ৰপ্তানি কৰা হয়। लखीपुर का अनारस। अच्छा, कितना साल में कितना प्रोडक्शन होता है? ये साल में तो बहुत होता है, सिर्फ एक बगान नहीं है ना, बहुत है होता है। कितना बगान होगा? 200-300 का ऊपर में होगा यहाँ पे। तो सारे लोग इसी प्रोडक्शन के ऊपर ही निर्भर है। आप कितने साल से प्रोडक्शन कर रहे हैं अनारस का? ये कम से कम 10 साल से। आप कर रहे हैं? आपका फैमिली इसी से ही चल रहा है? अच्छा, इसी साल बाहर भी गया है क्या? हाँ, बाहर में सब जाता है। कहाँ जाता है? कर्नाटक जाता है और दिल्ली जाता है, नागालैंड जाता है और दुबई जाता है, सब जगह में जाता है। सिलसर पर आखिदा सो रिपोर्ट, लोकल 18।